বন্ধুসকল যিসকল লোকে বেছিকৈ দাঁত বিষত ভুগি আছে সেইসকলক এটা দৰৱ ক'বলৈ বিচাৰোঁ সেয়া হৈছে আপোনালোকে ফিটকিৰি ল'ব ফিটকিৰি বজাৰতে পায় ফিটকিৰি কি বস্তু আপোনালোকে নিশ্চয় চিনি পায় যে দাঢ়ি চুলি কাটিলে যেতিয়া নেকি ফিটকিৰি লগায় আপোনালোকে নিশ্চয় দেখিছে চেলুনলা নাপিতলাবিলাকে ৰাখে তেনেকুৱাই ফিটকিৰি এনেকুৱা এটুকুৰা ফিটকি ল'ব আপোনালোকে বজাৰত কিনিবলৈ পাব বৰফ টুকুৰাৰ দৰে দেখি নিশ্চয় ফটো দেখুৱাই দিছোঁ এই ফিটকিৰ টুকুৰাটো আপোনালোকে লৈ পেলাই অকণমান কুহুম কুহুমীয়া গৰম পানী ল'ব কুহুমীয়া গৰম পানীত আপোনালোকে ফিটকিৰ টুকুৰাটো এনেকৈ এটা বাতিত ল'ব গৰম পানীখিনি কুহুমীয়া গৰম পানীখিনি তাৰপিছতে সেই বাতিটোতে এই ফিটকিখিনি গুড়া কৰি অকণমান গুড়া কৰিব তাৰপিছতে তাত মানে আপোনালোকে অকণমান এক চামুচমান ফিটকিৰি গুলি দিব ঠিক আছে ভালকৈ চামুচখনে হিলাই গুলি দিব নাইবা আপোনালোকে গোটাকৈও গুলিব পাৰে ফিটকিৰি টুকুৰা লৈ ল'ব ডাঙৰকৈয়ে তাৰপিছত কুহুমীয়া গৰম বাতি গৰম পানীৰখিনিত বাতিটোত মানে এনেকৈ ফিটকিৰি টুকুৰা ঘঁহি থাকিব অকণমান প্ৰায় দুই মিনিটমান তিনি মিনিটমান ঘঁহি থাকিব যিহেতু তেতিয়া ফিটকিৰিটুকুৰা অকণমান গলিব পমি যাব তাৰপিছতে সেই কুহুমীয়া গৰম পানীখিনি আপোনালোকে কুলুকুলু কৰিব যোনটো ছাইডৰ যোনটো দাঁতত বিষ হৈছে বেছিকৈ বিষাই আছে থাকিব পৰা নাই সেই দাঁতটো সেইফালে আপোনালোকে কুলুকুলু কৰিব কিন্তু এই ফিটকিৰি লগোৱাৰ আগতে আপোনালোকক এটা কথা ক'ব বিচাৰিছোঁ যে হয়তো এই ফিটকিৰি যদি আপুনি বেছিকৈ প্ৰয়োগ কৰি থাকে তেতিয়া আপোনাৰ কাষৰ দাঁতটো কিন্তু নষ্ট হৈ যাব পাৰে সেইকাৰণে এই এইটো দৰৱ প্ৰয়োগ কৰাৰ আগতে আপোনালোকে সাৱধান হৈ ল'ব যিহেতু ইমাৰজেঞ্চি যদিহে ইয়াতকৈ এ অন্য একো উপায় নাপায় তেতিয়াহে এনেকৈ ফিটকিৰি ব্যৱহাৰ কৰিব নহ'লে নহ'লে কিন্তু আপোনালোকে নকৰিব পৰাপক্ষত যিহেতু ফিটকিৰি ব্যৱহাৰ কৰিলে কাষত থকা যিটো দাঁত পোকে নোখোৱা দাঁত থাকে সেইটোকো নষ্ট কৰি দিয়াৰ সম্ভাৱনা থাকে কিন্তু হয় আপুনি এনেকৈ যদি তিনিদিন বা চাৰিদিন যদি কৰে তেতিয়াহ'লে আপোনাৰ একেবাৰে দাঁতৰ বিষ নোহোৱা হৈ যায় আপোনালোকে কৰি চাব পাৰে সেয়েহে বন্ধু বান্ধৱসকল কমেণ্টত যিহেতু আহি আছে যে বেছিকৈ দাঁত বিষত ভুগি থকা কিছুমান বন্ধু বান্ধৱ আছে সেইসকলে বাৰম্বাৰ কৈ আছে সেয়েহে এই কথাটো জনাই দিছোঁ কিন্তু আপোনালোকলৈ এটা অনুৰোধ থাকিল যে পৰাপক্ষত এনেকৈ ফিটকিৰি ব্যৱহাৰ নকৰিব যিহেতু কাষৰ দাঁতটো নষ্ট হৈ যোৱাৰ সম্ভাৱনা থাকে আৰু কিন্তু আপুনি যদি এনেকৈ কৰে এক বাতি গৰম পানী কুহুমীয়া গৰম পানী ল'ব তাৰপিছত তাত এক চামুচমান ফিটকিৰি দি ঘুলি লৈ আপোনালোকে কুলুকুলুক কৰক তিনিদিন বা চাৰিদিন কৰক আপোনাৰ দাঁত বিষ একেবাৰে ভাল হ'ব আৰু সেই যিটো দাঁত বিষ যোনটো দাঁতত বিষ হৈ থাকে সেই বিষটো একেবাৰে নোহোৱা হৈ যায় ধন্যবাদ বন্ধুসকল